আমাৰ মানে হোষ্টেল ৰুমত হাইষ্ট প্ৰাইজ আছে, আমি মানে হাইষ্ট প্ৰাইজ পাইছিলোঁ হোষ্টেলত, আমাৰ গোটেই হোষ্টেলত। হাই গাইজ, হোৱাটছআপ, কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। দাড়ি চাড়ি কাটিলোঁ। দাড়ি চাড়ি কাটিলোঁ, চুলি তুলি কাটিলোঁ, অকণমান ফ্ৰেছ হ'লোঁ মানুহটো। এতিয়া ইভিনিং হৈছে ইয়াত, আৰু বিশাল মই ওলাই যাওঁ অলপমান। কিবা আমাৰ মানে খানা বনোৱা এইবোৰ হেতা চেতাবোৰ নাইকিয়া হ'ল, চব চুৰ হৈ গ'ল নে কি হ'ল নাজানো আৰু, মানে চুৰ নহয় একচুৱেলি, চব মিক্স আপ হৈ গ'ল বেলেগ বেলেগ লগৰবোৰৰ লগত। ইটো ৰুমত বনাওঁতে, ইটো ৰুমত বনাওঁতে, ইটো ৰুমত বনাওঁতে, আৰু আমাৰ মানে ৰুমত চামুচ এখনো নাই, সেইটো কাৰণে আমি মানে কিবা হেতা চেতা লৈ আহোঁ, প্লাছ অলপমান ফুৰিও আহোঁ। এণ্ড আজি আপোনালোকক গোটেই ৰুম টুৰটো দি আছোঁ, মোৰ ৰুমত কি কি আছে, কি কি নাই, হোষ্টেলটো কেনেকুৱা হয়, মই সব দেখাইছোঁ। আপোনালোকে ব্লগটো চাই থাকক। এয়া চাওক, উদয়পুৰখন একচুৱেলি মৰুভূমি নহয়, ইয়াত পাহাৰহে ঢেৰ, পাহাৰ আৰু লেক বহুত। জাষ্ট এখন দোকানত আহি পালোঁহি, ইয়াতে এতিয়া বিচাৰোঁ হেতা। হেতাখন জানো কি কয় হিন্দীত নাজানো আৰু, বিচাৰে কৈছে কৰ্চি নে পাৰ্চি কিবা এটা কৈ আছে আৰু নাজানো। তো আমাক লাগে হেতা চামুচ, সেইবোৰ একোৱেই নাই, হেতা চামুচ লাগে। আজি ৰুমত কিবা এটা বনাই খাম, সেইটো কাৰণে আজি ল'মেই। আছেনে? লৈ ল লৈ ল। হা, ক্লিন ৱালা দেখো না, ফ্লেট ফ্লেট, এনেকুৱা ফ্লেট। এইবোৰ চামুচ লৈছোঁ, এইবোৰ 3 টকাকৈ চামুচ, 3 টকা। এখন 20 টকা 30 টকামান হয় আৰু প্লেটখন, টিকলু প্লেট এখন, কাৰণ জিম গৈ আছোঁ ন, মানে অলপ কমকৈ খাম আৰু, সৰু বাট সৰু প্লেট এখন লৈছোঁ। আৰু 12 টকা নি, চব সস্তা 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 বস্তু লাগে, সস্তা বস্তু চাইছোঁ, এইবোৰ চব সস্তা। সামান সামান বহুত থা, লেকিন সব গায়ব হ'ব, কিন্তু হোষ্টেল হয় না, কই লেগে যাতা হয় গায়ব হয়ে যাতা বুঝাব লগে, বুঝাব লগে হয়েছে হোষ্টেলত কি কি বস্তু থাকে, কি কি না থাকে। সো 150 টকাত সব মাল আহি গেল আমার, হেতা সেতা প্লেট সেট সব হয়ে গেল। জায়গাটো যোনটো চাহ পায়, সেই চাহটো মানে একদম আমাৰ কি বুলি কয়, এই ৰাবৰি চাবৰি খালে যেনেকুৱা লাগে যে, সেই তেনেকুৱা টেষ্ট। তো মজা জেগা। তো ইয়াতে চাহ একাপ খাই যাওঁ। ইয়াত বহুত বেলেগ বেলেগ ষ্টাইলৰ চাহ পায়, 15 টকা 20 টকা, লেমন টি, কেশৰ, কেশৰ চাই, কুলৰ চাই, কুলৰ চাই। তো একাপ হ'ল চাহ, চাহকাপ বেয়া ধুনীয়া। তো মই এই জাষ্ট আহি পালোঁহি হোষ্টেল, আৰু আপোনালোকক মই এতিয়া দিম মোৰ হোষ্টেলৰ ৰুমটোৰ অলপমান কি কি বস্তু আছে, কি কি নাই, মোৰ চেটআপ টেটআপবোৰ, ক'ত গান চান গাওঁ, আৰু ক'ত ইম্পৰ্টেণ্ট বস্তুবোৰ ৰাখোঁ, চব দেখাইছোঁ আপোনালোকক। তো মোৰ ৰুম নম্বৰটো হ'ল 302, এইটো এণ্ট্ৰেঞ্চ। চব চিজিল টিজিল কৰা নাই ইমান ভালকৈ। এইটো মোৰ চেটআপ হ'ল, এইটো মোৰ ইয়াতে কীবৰ্ডখন আছে, মই গান চান বনালে এই কীবৰ্ডখন ইউজ কৰোঁ। তাৰপিছত এয়া হ'ল মোৰ লেপটপ, এইটো মোৰ লেপটপ, এইটো চাউণ্ড কাৰ্ড, এইটো মাইক, মই ইয়াতে গান চান গাওঁ, এডাল হেডফোন, এডাল জেক, গিটাৰৰ জেক, আৰু এইবোৰ মাছ চাছ কিছুমান থৈ দিয়া আছে। আৰু এইবোৰ মই গান চান যোনবোৰ গান গানৰ কাম কৰিছিলোঁ, তাৰে কেইখনমান পোষ্টাৰ মাৰি থৈছোঁ ৱালত, এখন উপাসনা, যোনে যোনে উপাসনা শুনা নাই শুনিবা। এইটো মোৰ লগো হয় সৌৰভ হাজৰিকা মিউজিকেল, এইটো এইটো গিটাৰৰ এটা কি ৰিং, এইটো বিশালে মোক দিছিলে, সুৰভি আনি দিছিলে ধৰমশালাৰ পৰা, তাই মোক দিছে, আৰু এইটোও দিছিলে তাই। এই দুটা বস্তু মই ধুনীয়াকৈ থৈ দিছোঁ, ভগৱানৰ বস্তু, আৰু এইটো মই উদয়পুৰ ফৰেষ্ট আগতে লৈছিলোঁ। তো এইকেইটা এনেই থৈ দিছোঁ মই ইয়াতে। এইটো হ'ল মোৰ কেমেৰা, এইবোৰ কেমেৰাৰ বস্তু, এইবোৰ বেটেৰী চেটেৰী আছে, এইটো জানোবা মাথা বিষালে লগাওঁ কেতিয়াবা। তাৰপিছত এইটো হ'ল বটৰ স্পীকাৰ, মোৰ ইয়াত স্পীকাৰ তেনেকৈ নাই, যিহেতু হোষ্টেল হয় ইমান ডাঙৰকৈ, ইয়াত বজাব মানে বজাব নোৱাৰি চাউণ্ড টাউন, তো সেইটো কাৰণে এই সৰু স্পীকাৰটোতে কেতিয়াবা শুনো, নহ'বা মোৰ হেডফোনটোতে চলি যায়। তাৰপিছত এইখন পৰ্দা আছে, এই পৰ্দাখন হয় স্পেচিয়েল পৰ্দা, এইখনৰ পিছফালে আছে জিতেশৰ বেছ গিটাৰ এখন, আৰু এখন গিটাৰ আছে, কীবৰ্ডৰ বেগটো আৰু মোৰ গিটাৰৰ বেগটো। আৰু আৰু মানে আগতে আমাৰ ৰুমটো বেলেগ আছিলে, তাৰপিছত আমি যেতিয়া ইণ্টাৰ্ণশ্বিপ কৰিবলৈ আহিলোঁ, তেতিয়া আমাক মানে শ্বিফ্ট কৰি দিলে এইটো ৰুমত, 3rd ফ্ল'ৰত আছে এইটো ৰুম। ইয়াতে এটা স্পেচিয়েল স্পেচিয়েল কাম এটা কৰিছোঁ ৰুমটোত, আহিয়ে ফাৰ্ষ্ট মই আপোনালোকক বেয়া ভালকৈ দেখাই দিছোঁ। তো এইটো এই লাইট চাইটখিনি মই লগালোঁ অলপ, তাৰপিছত এইবোৰ পোষ্টাৰ লগাইছিলোঁ অলপ, জ'কাৰ চকাৰ কিবা কিবি,
আৰু এই পিছফালে আমাৰ গিটাৰ এখন আছিলে, গিটাৰখন অকণমান ভাগি আছে, অলপমান ভাঙি গ'ল। প্ৰথম যেতিয়া উদয়পুৰ আহিছিলোঁ তেতিয়াই গিটাৰখন কিনিছিলোঁ, প্ৰথম আহোঁতেই আমি চবেই কণ্ট্ৰিবিউট কৰি পেলাই গিটাৰখন লৈছিলোঁ। তো সেইখন হ'ল গিটাৰ, এইখন গিটাৰ মই একদম চকে টকে উঠি মেলি এখন ভৰাই থৈছোঁ তাত, এনেই আৰু ডিজাইন এটা হৈছে আৰু খুব ধুনীয়া লাগে, লাইট ছাইট অফ কৰিলে আৰু ফিল এটা আহে, এয়া বেয়া ভাল লাগে। আৰু এইখিনি প্ৰাইজ আমি ইয়াত জিকা, ইয়াতে মই বেষ্ট ছিংগাৰ কিবা কিবি তাৰে প্ৰাইজ, আৰু জিতেছে ফুটবল চুটবল কিবা কিবি জিকিছিলে, আৰু জিতেছে মই ইনষ্ট্ৰুমেণ্টেল গিটাৰ চিটাৰ বজাওঁতে তাতো জিকিছিলোঁ। তো তাৰে প্ৰাইজ চাইজবোৰ আমাৰ মানে হোষ্টেল ৰুমত হায়েষ্ট প্ৰাইজ আছে, আমি মানে হায়েষ্ট প্ৰাইজ পাইছিলোঁ হোষ্টেলত, আমাৰ গোটেই হোষ্টেলত ভিতৰত কলেজৰ ভিতৰত আমাৰে সবতছে হায়েষ্ট প্ৰাইজ আমাৰ ৰুমটোত মানে। এয়া ইয়াতে বহুতকেইটা আছে আৰু বহুতকেইটা নাই, বহুতকেইটা বেলেগ বেলেগৰ লগত আছে, বেলেগ বেলেগ লগৰকেইটাৰ লগতো আছে। তাৰপিছত এইখন মিৰৰ মই কিনি আনিছিলোঁ, কাৰণ চাবলৈ লাগে এখন ডাঙৰ মিৰৰ, এইখনতে চাওঁ আৰু মুখ চুখ। এইখন এখন টিকলু মিৰৰ একদম। তাৰপিছত এইখন এখন এক্সট্ৰা টেবুল, ইয়াতে আমাৰ খোৱা বস্তু, মোৰ পিনাট বাটাৰ এইবোৰ আচাৰ চাচাৰ এইবোৰ থৈ দিয়া আছে। তাৰপিছত এইটো মিক্সাৰ গ্ৰাইণ্ডাৰ সৰুকৈ এটা, এইটো ব্লু কালাৰটো, এইটো হ'ল আমাৰ ফিল্টাৰ কেম্পাৰ। আমি এনেকৈ পানী লওঁ, পানী ল'লে মানে কি হয়, আমি 30 ৰুপিজকৈ লয়, 30 টকাকৈ লয় এইটো। আমি এইটো কেম্পাৰ দি দিওঁ সিহঁতক, যেতিয়া খতম হয় সিহঁতে আকৌ নতুন এটা দি দিয়ে মানে ফিল কৰি পেলাই। তো আৰু এইটো হ'ল মোৰ গিটাৰ ষ্টেণ্ড, যিহেতু এই গিটাৰখন মই ইউজ কৰি থাকোঁ প্ৰায়, মানে বজাই মেলি থকা হয়, তো এইখন গিটাৰ ওলাই থোৱা আছে। আৰু জিতেশৰ ইলেক্ট্ৰিক গিটাৰখন বাৰু ভৰাই থৈছোঁ, এইখন পৰ্দাখন একদম 3টা কালাৰ লগাই থৈছোঁ, এটা ৰঙা, এটা এইটো আৰু এইটো, আৰু এখন পৰ্দা ডাবল ডাবলকৈ লগাই থৈছোঁ, বগাও আছে, বগা আৰু পিংক, বিকজ মানে কেতিয়াবা আমাৰ থাৰ্ড ফ্ল'ৰ যিহেতু হয়, আমাৰ ইয়াত এইফালৰ পৰা ডিৰেক্টলি মানে ৰ'দটো পৰে ৰুমত, তো ৰুমত যেতিয়া ডাইৰেক্ট ৰ'দটো পৰে তেতিয়া মানে দুপৰীয়া শুব মেলিব নোৱাৰি কলেজৰ পৰা আহি মেলি, তো সেইটো কাৰণে ডাবলকৈ লগাই থৈছোঁ যাতে ৰ'দ চ'দবোৰ নাহে। আৰু এইটো হ'ল গোটেই আলমাৰি, আৰু ইয়াতে জিতেশৰ বস্তু চস্তু আছে, সি লক কৰি থৈ গৈছে, মোৰ ইমান ইমান ইম্পৰ্টেণ্ট বস্তু নাই কাৰণে মই লক চক নকৰোঁ। এয়া মোৰ কাপোৰ চাপোৰ কিছুমান আছে আৰু, এইবোৰ কিবা কিবি, এইবোৰ কিবা ডিঅ'ড্ৰেণ্ট চিঅ'ড্ৰেণ্ট এইবোৰ কিবা কিবি আছে, সেয়াই। তাৰপিছত এইটো মোৰ কলেজলৈ লৈ যোৱা বেগ, কেতিয়াবা বেগ চেগ লৈ যাওঁ, এইটো জিতেশৰ বেগছ, এইটো মোৰ আৰু এটা চাবি গিটাৰ থকা। আমি এইকেইটা বস্তু, এইবোৰ বস্তু কিনি থৈছোঁ, এইবোৰ উলিয়াই থৈছোঁ। আজি চাওমিন বনাম, চাওমিন কিনি আনিছোঁ, এইবোৰ পিঁয়াজ চিয়াজ লৈ আহিছোঁ, চাওমিন বনাম। এইটো হ'ল আমাৰ ৰাউটাৰ, ইয়াতে আমি ৱাইফাই লগাই থৈছোঁ। হ'ল আৰু এখন পোষ্টাৰ লগাই থৈছোঁ, হোৱাট ডাজেণ্ট কিল ইউ চিম্পলি মেক্স ইউ, জ'কাৰ, ইয়াতো জ'কাৰ, ইয়াতো জ'কাৰ, দুটা জ'কাৰ লগাই থৈছোঁ। আৰু বাকী এইখিনি মোৰ, এইটো হাঁচি থোৱা ভাগৰ, এইবোৰ অকণমান কালাৰবোৰ গুচি গৈছে কাৰণ এনেকৈ হেৰি লাগি থাকে যে, সেইখন উপাসনাটো মাজত আছে, তাৰপিছত এইটো 100 ৰেকৰ্ড স্বৰ হাজৰিকাটো, এইটো মই লেমিনেট কৰি ধুনীয়াকৈ লগাই থৈছোঁ। তাৰপিছত এইটো কাঁইট নথকা মাছ শ্বৰ্ট ফিল্মৰ, এইটো নেক পিলো ইয়াতে লগাই থৈছোঁ। এইবোৰ অ'টছ আছে, অ'টছ অ'টছ কিবা কিবি, সৰু ট্ৰিমাৰৰ কভাৰ চভাৰ। ইয়াত ব্লেংকেট কিয় ওলাই থৈছোঁ মই কথাটো কৈছোঁ, ৰাজস্থানত ৰাতি বহুত বেছি ঠাণ্ডা পৰে আৰু আমি ব্লেংকেট ল'বলৈ বাধ্য হৈ যাওঁ তেতিয়া, কাৰণ ব্লেংকেট নল'লে নহ'ব, শুব নোৱাৰি, বহুত ঠাণ্ডা লাগে। মই পাতলা এখন ইউজ কৰিছোঁ, যেতিয়া যিহেতু ছিকিমত থাকে তাৰ অকণমান বেছিকৈ লাগে ঠাণ্ডা চাগে, তো সেইকাৰণে সি এখন ইউজ কৰে। আৰু এইটো মাজৰ ছুইচবোৰ্ডটা আমি এনেকৈ কানেক্ট কৰি লগাই থৈছোঁ কিবা কিবি। তাৰপিছত এইটো আপোনালোকে দেখিছে, এইটো হেঙাৰ এটা আছে ছাইডত, এইটোত এইটোত মই মোৰ এইডাল ইয়াৰফোনডাল মই যিহেতু ইউজ কৰি থাকোঁ এনিটাইম, মই ৰাতি তাতে লগাই থওঁ ধুনীয়াকৈ চিজিলকৈ একদম শোৱাৰ সময়ত। এইখন মই ছিকিমত লৈছিলোঁ, মই এনেকুৱা বস্তুবোৰ খুব ভাল পাওঁ, এনেকুৱা এনেকুৱা হেৰি ছিকিমৰ এনেকুৱা বস্তুবোৰ বা এনেকুৱা এনেকুৱা বেলেগ বেলেগ ডিফাৰেণ্ট কালচাৰেল বস্তুবোৰ মই বহুত ভাল পাওঁ, যেনেকৈ এইটো এইটো সুৰভীয়ে যোনটো আনি দিছে, এইটো এইটো খুব ভাল পাওঁ, এনেকুৱা কি ৰিংটো বা এই বস্তুটো, এইটো এনেকুৱা সৰু সৰু বস্তুবোৰ মই মানে খুব ভাল পাওঁ। তাই ধৰমশালা যাওঁতে মই তেতিয়া তাইক মই সেইটোৱে কৈছোঁ আৰু, তুমি সৰু সুৰা যেনেকুৱা মানে এনেকুৱা ট্ৰেডিশ্যনেল যোনবোৰ সৰু সৰু বস্তুবোৰ পায় সেইবোৰ লৈ আনিবা মোৰ কাৰণে। এইটো আমাৰ বেলকনি, বেলকনিটো দি এইটো হ'ল বিশাল আৰু চেউজৰ ৰুম, তাৰপিছত ইটো ছাইডে এইফালে কাপোৰ চাপোৰ মেলি থোৱা আছে, এইফালে হ'ল আমাৰ ৰুম। তো বেলকনিটো মাজত মানে দুটা ৰুমৰ, তো দুটা ৰুমৰ মানে ইহঁতি এইফালে বেলকনি হৈ আহে, আমি বেলকনি হৈ যাওঁ। আৰু ইচন ইণ্ডাকশ্যন আছে, ইয়াতে কুলাৰটো ওপৰত থৈ দিছোঁ, ইয়াতে খানা চানা কেতিয়াবা বেলকনিতে বনালে, বেলকনিত বনালে ডাইৰেক্ট মানে হাৱাটো বাহিৰলৈ গুচি যায় আৰু, চাফকেশ্যন নহয় ৰুমত, কিটচেন আৰু এইটো, আমাৰ বেলকনিটো কিটচেন আচলতে আৰু, ইয়াতে আমি খানা বনাওঁ আৰু। তো ইয়াত লাইট চাইট চব সুবিধা আছে, ধুনীয়াকৈ অফ চফ কৰি থৈ দিব পাৰি। তো মই যেতিয়া ভিডিঅ' চিডিঅ'জ বনাওঁ আপোনালোকে দেখিছে চাগে, এইটো বেকগ্ৰাউণ্ডে থাকে, নহ'বা মোৰ এইটো বেকগ্ৰাউণ্ড, এইটো এটা বেকগ্ৰাউণ্ড আৰু এইখন ওলাই থাকে পৰ্দাখন।
তো এইকেইটাই মোৰ বেকগ্ৰাউণ্ড আৰু। ইয়াত ইমান একো এভেইলেবিলিটি নাই ৰুমটো, যিহেতু হোষ্টেল হয় ইমান বেছি ডাঙৰ ৰুমো এক্সপেক্ট কৰিব নোৱাৰি। তো ইয়াতে মই এনেকৈ লাইভ চাইভ আহিলে এইখিনিতে আহোঁ, গান চান এইখিনিতে গাওঁ, মাইক চাইক মোৰ ঠিকে আছে বাৰু, মোৰ কাৰণে যথেষ্ট। তো এয়া আৰু ৰুমটোৰ, বাকী আমি অলপ পাছত এতিয়া চাওমিন বনাওঁ, চাওমিন বনাই পেলাই খাম, খাই মই আপোনালোকক দেখুৱাম কেনেকৈ আমি হোষ্টেলত চাওমিন টাওমিন বনাওঁ। তো কেতিয়াবা বহুত দিনৰ পাছত বনাম আচলতে আমি এনেকৈ। তো সেয়া চাওমিন বনাই খাই দেন ধুনীয়াকৈ শুই যাম। আজি ভাত চাত নাই খোৱা, মানে আজি নগ'লো মেছ, ভাবিছোঁ চাওমিনে খাই থওঁ আজি। জিম মানে জিমৰ জিমটো হৈছে, জিম গৈ আছোঁ ডেইলি, কিন্তু ডায়েটটো মানে মোৰ একদম খেলি মেলি, চিংৰা মাৰি দিছোঁ তাতে আৰু এতিয়া চাওমিন মাৰিম। সেয়াই আৰু জীৱন। এটা বস্তু মই কৰি থৈছোঁ, মই এই পিছফালে মই ঘৰৰ পৰা লৈ আহিছিলোঁ এনেকুৱা লাইট এটা, এই টেবুলখনৰ একদম ছাইডত ভৰাই থৈছোঁ, তেতিয়া ৰাতি মানে অফ কৰি দিলে এইখিনি মানে জেগাটো খুব ধুনীয়া লাগে কাম চাম কৰি। মই এবাৰ লাইটটো অফ কৰি দিছোঁ, সেয়া দেখিছে মানে ছেটআপটো গা ধুনীয়া লাগে আৰু তেতিয়া কাম চাম কৰি। আমি এতিয়া চাওমিন বনোৱা ষ্টাৰ্ট দিম, পেকেটৰ আনবক্সিং চলি আছে। ইয়াত চাওমিনৰ ষ্টাইলটো অলপ বেলেগ, দীঘলীয়া দীঘলীয়া হয়, চিধা চিধা, আমাৰ তাত আকৌ এনেকুৱা গোল গোল পায়, ইয়াৰ আকৌ চিধা চিধা চাওমিন। আমাৰ চাওমিন, আমাৰ চাওমিন বইল কৰা হৈ গ'ল, আৰু এইবোৰ পিঁয়াজ জলকীয়া ইয়াত এতিয়া ফ্ৰাই চাই কৰি। তো বিশালৰ মই খাম নন ভেজ, আমি ডিম লৈছোঁ, কিন্তু জিতেশে নন ভেজ নাখায়, সি ভেজ খায়, সেইকাৰণে তাৰ কাৰণে কিছুমান শাক পাচলি দি দিম আৰু। আৰু আমাৰ কাৰণে ডিম তিনিটা লৈছোঁ, বহুত কষ্টৰে বনাব লাগে হোষ্টেলত, সেয়া ইণ্ডাকশ্যনত, আৰু তেনেকৈ এতিয়া বনোৱা হৈ গ'ল। তো এয়া এতিয়া খাওঁ মই চাওমিন, আজি মোৰ ডিনাৰ এয়াই, বেলেগ একো নাখাওঁ। তো আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে কমেণ্ট কৰিব নাপাহৰিব, লাইক কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটোত। আৰু নতুন নতুন ভিডিঅ' আহি আছে, আৰু মই যিহেতু আপোনালোকক কৈছিলোঁ মই ছেপ্টেম্বৰত বহুত জেগাত ফুৰিবলৈ যাম, তো মই বহুত জলদি গৈ আছোঁ ফুৰিবলৈ বহুত জেগাত। তো সেইটো কাৰণে আপোনালোকে মোৰ লগত পূৰা কানেক্টেড হৈ থাকিব লাগিব, ভিডিঅ'টো এতিয়া ধুনীয়াকৈ চালে ধুনীয়াকৈ কমেণ্ট কৰিব, ধুনীয়াকৈ শ্বেয়াৰ কৰিব, আৰু ছাইডত থকা যোনটো বেল আইকন আছে ছাবস্ক্ৰাইবৰ ছাইডত, সেইটো ক্লিক কৰি ৰাখিব যাতে মই ভিডিঅ' দিলে গম পাব আপোনালোকে। আৰু মই ডেইলি ভিডিঅ' 4টা বজাত দি আছোঁ, ডেইলি 4টা বজাত, তো আপোনালোকে চাব, এনেকৈ মৰম দি যাব। থেংক ইউ ছ' মাছ, বাই বাই, আকৌ আহিম নেক্সট ভিডিঅ'।